লো বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে চাগে। মোৰ বৰ্তমান ভালে। চোৱা, আজি আপোনালোকক এটা ৰেচিপি মানে মাছ আৰু লাওৰ লগত বনাব এইটো দেখুৱাবলৈ গৈ আছোঁ। তো চাই থাকক ভিডিঅ'টো শেষলৈ, স্কিপ নকৰাকৈ। ইফালে দেখিব পাৰিছে মাছকেইটা কাটি আছেগৈ ইয়াত, আৰু এয়া গছৰ পৰা লাও দুইটা পাৰি অনা হৈছে। আৰু এইটো ফাৰ্ষ্টতে মাছকেইটা ধুই ৰখালি, তাৰপিছত এইটো লাওটো কাটিব, তাৰপিছত দেখুৱাম কেনেকুৱাকৈ বনায় মানে মায়ে। এয়া দেখিব পাৰিছে কাটি আছে মাছ হ'ল, আৰু এয়া দেখিব পাৰিছে ধুনীয়াকৈ ধুই মেলি, আৰু এটা মানে কিবা চৰিয়া লৈছে আৰু ইয়াত থৈছেগৈ গোটেই ইয়াৰ পৰা। ইয়াত ইয়াত ধুইছে, তাৰপিছত ইয়াত ঢালি আছেগৈ আৰু এক্সট্ৰাকৈ। আৰু মাছকেইটা মানে ভালকৈ চাফা কৰিবলগীয়া হয়, ভালকৈ চাফা নকৰিলে মানে গোটেই লেতেৰা হৈ থাকে আৰু গোন্ধায় মানে খোৱাৰ টাইমত। এইটো বাবে মানে ভালকৈ ধুবলগীয়া হৈছে আৰু। এইটো চাৰি পাঁচবাৰকৈ ধুই আছেগৈ আৰু, যিমান পাৰে ধুব লাগে আৰু। এইটো ভালকৈ ফ্ৰাই কৰিবৰ কাৰণে নিমখ হালধি দি পেলাই এইটো কিবা মিক্স কৰি আছে আৰু। গেছটো জ্বলোৱা হ'ল আৰু এয়া কেৰাহী বহাই দিলে। এতিয়া ভালকৈ গৰম হ'ব দিব, তাৰপিছত তেল ঢালি মাছকেইটা, এইকেইটা মাছ যোনকেইটা আছে এইটো ফ্ৰাই কৰিবগৈ। ইয়াত ইফালে লাওকেইটা কাটি আছে ধুনীয়াকৈ, দেখুৱাই আছোঁ। গোটা গোটাকৈ কাটি থৈ দিছে মানে, এনেই এতিয়া থৈ দিছে আৰু কাটি পেলাই। তাৰপিছত এইটো ধুনীয়াকৈ সৰু সৰু পিচকৈ কাটিবগৈ। কেৰাহী গৰম হ'ল আৰু ইয়াত দেখিব পাৰিছে তেল দিলে কেৰাহীত, আৰু এই মাছকেইটা ইয়াত ধুনীয়াকৈ ইয়াত ফ্ৰাই কৰিব। ইয়াত দেখিব পাৰিছে মাছকেইটা ফ্ৰাই কৰি আছে, এইটো মানে হাফ ফ্ৰাই কৰিব লাগে আৰু। আৰু এইফালে দেখিব পাৰিছে লাওকেইটা একদম সৰু সৰু পিচকৈ কাটি আছে। ধুনীয়াকৈ সৰু সৰু পিচ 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 পিচকৈ কাটি গৈ আছে আৰু। এইফালে পাৰিছে ধুনীয়াকৈ লাওকেইটা এয়া কাটা হ'ল, আৰু এইটো এতিয়া বনাব আৰু। এতিয়া দেখুৱাই যাম আপোনালোকক এটা এটাকৈ কেনেকুৱাকৈ বনায়। আকৌ তেল দিয়া হ'ল আৰু ইয়াত মানে এয়া দেখিব পাৰিছে পাঁচফোৰণ দিছে, মানে এইটো ফেন ফেন হৈ আছে, এইটো কাৰণে ভালকৈ দেখিব পৰা নাই মানে আপোনালোকে। এয়া দেখিব পাৰিছে চাইডে চাইডে পাঁচফোৰণকেইটা। লাওকেইটা ধুনীয়াকৈ ইয়াত দি দিছে আৰু কেৰাহীত। এতিয়া ইয়াত হালধি দিলে ধুনীয়াকৈ, আৰু এতিয়া দিব নিমখ। নিমখ দি দিলে, জলকীয়া আৰু জিৰা কি গুড়ি কৰি দিবা নেকি এইটো? আৰু জলকীয়া আৰু জিৰাটো মানে কিবা পটাত পিচি পেলাই দিবগৈ ইয়াত। পাৰি দিওঁ ন, এটা দি লাৰ দিছোঁ আৰু। এইটো এয়া জলকীয়া আৰু জিৰা গুড়িটো দি দিলে ইয়াত, মানে অলপ বেছিকৈ পিচা নাই আৰু, এনেই অলপকৈ পিচি দিছে আৰু পটাত। লাৰ দি আছোঁ আৰু লাহে লাহে, বেছি জোৰকৈ আকৌ হিলাই দিলে গ'ল পূৰা, গোটেই গিৰি থাকিবগৈ। আৰু এয়া দেখিব পাৰিছে মাছকেইটা দি দিলে ইয়াত, এতিয়া অকল সিজিব বাকী আছে। আৰু এইটোৱে আছিলে আৰু মাছ আৰু লাওৰ লগত ৰেচিপিটো। লাৰ দি আছোঁ নেকি ধুনীয়াকৈ, কেৰাহীটোৱে হিলি যায়গৈ, এইটো মানে মাকে লাৰিব দিছে। ইমান সিজিব লাগে আৰু ভালকৈ, তেতিয়াহে মানে টেষ্ট কৰি জনাম আপোনালোকক কেনেকুৱা কি হৈছে। চাওক ইমান ধুনীয়া লাগিছে, একদম পুৰা কালাৰফুল হৈ গৈছে চব্জিটো। এয়া জিৰাটো পিচা হ'ল, এতিয়া এইটো জিৰাটো মানে ইয়াত দি দিবগৈ, য'ত মাছৰ লাও আৰু মাছৰ চব্জিটোত।
অথনি মোৰ কোৱা ভুল হল মানে জাস কিবা জলকিয়া দিছিলে মানে তাতে কৈ পালো যে জিৰা দিছিলে বুলি এয়া জিৰা পেষ্টটো দিলে ইয়াত যোনটো পিছিছিলে মানে এতিয়া আকৌ এইটো ধুনীয়াকৈ হেতা দি লাৰ দিবগৈ এয়াই আছিলে আৰু ৰেচিপিটো সব মশলা দিয়া হল এতিয়া অকল সিজিবই বাকি আছে আৰু বাকি আছে তাৰপিছত আপোনালোকক টেষ্ট কৰি জনাম কেনেকুৱা হৈছে খাব কাৰণে সবজি ৰেডি আৰু এতিয়া টেষ্ট কৰিম চাই থাকক কাৰণে বাতি এটাত লৈছো এতিয়া জনাই আছো খাই পিলে ইয়া দেখিব পাৰিছে ইয়া ললো মজা হৈছে নিমখ আৰু মছলা পূৰা কম্বিনেশ্যনটো একদম মজা খাব কাৰণে ইয়া খাই আছো আৰু মজা হৈছে টেষ্ট কৰি চাব ঘৰত এনেকুৱাকৈ বনাই পেলে এতিয়া গম পাব মানে বহুত মজা হৈছে খাব কাৰণে আৰু আছে এইটো গোটেই খাই শেষ কৰিম খাই আছোঁ আৰু যেন টেষ্ট কৰক আপোনালোকে মাছটো এতিয়া আজিৰ ভিডিঅ'টো ইমানেই আছিলে সৰু এটা ৰেচিপি শ্বেয়াৰ কৰিলোঁ চ' আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ন'টিফিকেশ্যন বেলটো বজাই থৈ দিব যাতে মোৰ যিমান ভিডিঅ' আহে চব ন'টিফাইড হয় চ' বাই বাই।